কংগ্রেস মানে কি? কংগ্রেস মানে কারাপশন, কংগ্রেস মানে কনফ্লিক্ট। রাজ্য সরকারে যৌথভাবে অসমৰ বিভিন্ন অঞ্চলৰ লগতে বিহালী সমষ্টিটো কৰিলে যোৱা দহ বছৰে, সেইবাবে ৰাইজ আনন্দিত আৰু ৰাইজে নিশ্চিতভাৱে উন্নয়নৰ স্বাৰ্থত, শান্তিৰ স্বাৰ্থত, সমন্বয়ৰ স্বাৰ্থত বিজেপিকে ভোট দিব। কাৰণ কংগ্ৰেছ অহাৰ লগে লগে আকৌ অশান্তি, কংগ্ৰেছ থকা সময়ত ইয়াত কিমান ডাঙৰ ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যন, হত্যা, হিংসা, ধন দাবী, মানুহৰ নিৰাপত্তাহীনতাত দিনে নিশাই আতংকিত হৈ জীৱন কটাব লগা হৈছিল। এতিয়া বিজেপি আহিল, শান্তি আহিল, সমন্বয় হৈছে, সকলো জাতি জনগোষ্ঠী কিমান সুন্দৰভাৱে সমাজ ইয়াত শক্তিশালীৰ ওপৰত গঢ় দিছে। গতিকে সেইবাবে ভাৰতীয় জনতা পাৰ্টীক নিশ্চিতভাৱে ভোট দিব আৰু ৰঞ্জিত দত্ত ডাঙৰীয়াৰ নিজৰ এটা এই অঞ্চলৰ ৰাইজৰ হৃদয়ত এটা স্থান আছে। তেখেতৰ প্ৰতি যিখিনি আন্তৰিকতা, সদ্ভাৱনা, তেখেতৰ প্ৰতি যিটো মৰম, সেই একেটা মৰমে মই ভাবোঁ যে এইবাৰ দিগন্ত ঘাটোৱাক দিব ৰাইজে। কাৰণ দিগন্ত ঘাটোৱাৰ এজন অত্যন্ত সবল যুৱ নেতা আৰু মই বহুদিনৰ পৰা জানো, আৰু তেখেতক আজি আপোনালোকে নিজেই দেখিলে ৰাইজে তেখেতৰ নাম উল্লেখ কৰাৰ লগে লগে কেনেকৈ সঁহাৰি জনাইছে। গতিকে ৰাইজৰ আশীৰ্বাদ। ভাৰতীয় জনতা পাৰ্টীয়ে কেতিয়াও হত্যাহিংসাক বিশ্বাস নকৰে। ভাৰতীয় জনতা পাৰ্টীয়ে সদায় শান্তিৰ পক্ষত। গতিকে কংগ্ৰেছে তাহানিৰ পৰাই, জন্মলগ্নৰ পৰা, কংগ্ৰেছ মানে কি? কমিউনেলিজিম, কংগ্ৰেছ মানে কাৰাপশ্যন, কংগ্ৰেছ মানে কনফ্লিক্ট। কংগ্ৰেছ মানে কি? কংগ্ৰেছ মানে কাৰাপশ্যন, কংগ্ৰেছ মানে কনফ্লিক্ট। ৰাজ্য চৰকাৰে যৌথভাৱে অসমৰ বিভিন্ন অঞ্চলৰ লগতে বিহালী সমষ্টিটো কৰিলে যোৱা দহ বছৰে, সেইবাবে ৰাইজ আনন্দিত আৰু ৰাইজে নিশ্চিতভাৱে উন্নয়নৰ স্বাৰ্থত, শান্তিৰ স্বাৰ্থত, সমন্বয়ৰ স্বাৰ্থত বিজেপিকে ভোট দিব। কাৰণ কংগ্ৰেছ অহাৰ লগে লগে আকৌ অশান্তি, কংগ্ৰেছ থকা সময়ত ইয়াত কিমান ডাঙৰ ল' এণ্ড অৰ্ডাৰ ছিটুৱেশ্যন, হত্যা, হিংসা, ধন দাবী, মানুহৰ নিৰাপত্তাহীনতাত দিনে নিশাই আতংকিত হৈ জীৱন কটাব লগা হৈছিল। এতিয়া বিজেপি আহিল, শান্তি আহিল, সমন্বয় হৈছে, সকলো জাতি জনগোষ্ঠী কিমান সুন্দৰভাৱে সমাজ ইয়াত শক্তিশালীৰ ওপৰত গঢ় দিছে। গতিকে সেইবাবে ভাৰতীয় জনতা পাৰ্টীক নিশ্চিতভাৱে ভোট দিব আৰু ৰঞ্জিত দত্ত ডাঙৰীয়াৰ নিজৰ এটা এই অঞ্চলৰ ৰাইজৰ হৃদয়ত এটা স্থান আছে। তেখেতৰ প্ৰতি যিখিনি আন্তৰিকতা, সদ্ভাৱনা, তেখেতৰ প্ৰতি যিটো মৰম, সেই একেটা মৰমে মই ভাবোঁ যে এইবাৰ দিগন্ত ঘাটোৱাক দিব ৰাইজে। কাৰণ দিগন্ত ঘাটোৱাৰ এজন অত্যন্ত সবল যুৱ নেতা আৰু মই বহুদিনৰ পৰা জানো, আৰু তেখেতক আজি আপোনালোকে নিজেই দেখিলে ৰাইজে তেখেতৰ নাম উল্লেখ কৰাৰ লগে লগে কেনেকৈ সঁহাৰি জনাইছে। গতিকে ৰাইজৰ আশীৰ্বাদ। ভাৰতীয় জনতা পাৰ্টীয়ে কেতিয়াও হত্যাহিংসাক বিশ্বাস নকৰে। ভাৰতীয় জনতা পাৰ্টীয়ে সদায় শান্তিৰ পক্ষত। গতিকে কংগ্ৰেছে তাহানিৰ পৰাই, জন্মলগ্নৰ পৰা, কংগ্ৰেছ মানে কি? কমিউনেলিজিম, কংগ্ৰেছ মানে কাৰাপশ্যন, কংগ্ৰেছ মানে কনফ্লিক্ট। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।